কোন ফালে যাব লাগিব দাদা? হয় নেকি? হয় নেকি? অ'কে অ'কে কোনটো ভৰি বুলি কয়? হয় ফুকন দা, এইটো কি বুলি কয়? চিতামাই ভৰি বুলি কয়। এইটো চিতামাইৰ ভৰি নে? অ'কে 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 চিতামাই নে? অ'কে অ'কে নমস্কাৰ। ইয়াতো পূজা হয় নেকি সেইদিনাখন? ইয়াতো মানে মানুহে হেৰি কৰে, ধূপ চূপ জ্বলায়। নমস্কাৰ। ইয়াতে পানী কাৰেণ্টটো আছেনে? পানী কাৰেণ্টটো আছে। হয় হয়।